असम गण परिषद के 40वें स्थापना दिवस कार्यक्रम अल्फा स्वाधीन के पैतृक गांव में आयोजित किया गया। क्षेत्रीय पार्टी के कार्यक्रम के बारे में पल पल की जानकारी परेश बोरवा रख रहे थे। ये कहना है वार्ता समर्थित अल्फा नेता अनुप छेतिया का। छेतिया ने कहा कि परेश बोरवा लगातार संपर्क में है। সম্পূর্ণ গাঁৱে মানে জাতীয়তাবাদৰ এটা ভিত্তি গতিকে তেওঁ জাতীয়তাবাদক সমৰ্থন কৰে। আজি সভাপতি তেওঁ সমৰ্থন থাকিব আৰু তেওঁ চাই আছে। মই এটা কথাই কৈছোঁ যে আমাৰ কৃষিখনি কাৰ্যকৰী হোৱা নাই, এতিয়া ভাৰত চৰকাৰ বা অসম চৰকাৰে সম্পূৰ্ণ কৰা নাই, গতিকে তেওঁতো এইটো পৰ্যালোচনা কৰি আছে। আমাৰ চুক্তিখন ভাৰত চৰকাৰ বা অসম চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰ উদ্যোগ লৈ পেলাই কাৰ্যকৰী কৰক, তাৰপিছত নিশ্চয় পৰেশ বৰুৱাই চিন্তা কৰিছিল যে উপস্থিতি কিমান এনেকুৱা হৈছে। কাৰণ আমি এটা কথা হ'ল কি, আমাৰ সন্মান জড়িত হৈ আছে, ইয়াত উপস্থিতি কিমান হয় এইটোত আমাৰ সন্মান জড়িত আছে। মই এটা কথাই কওঁ যে মই কোনো ৰাজনৈতিক দলত বা কোনো এম পি বা এম এল এ হোৱাৰ কোনো উচ্চাকাংক্ষা মোৰ নাই।